নমস্কাৰ বন্ধুসকল, Tpsolutions চেনেলটোলৈ আপোনালোকক স্বাগতম। আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ বেড চুইচৰ কানেকশ্যন কেনেকৈ কৰিব। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আমি এটা ওৱান ৱে চুইচ লৈছোঁ। এইটো মডেলাৰ চুইচ দেই। আজি আমাৰ তাত মানে নৰ্মেল চুইচ নাই, আমি মডেলাৰ চুইচ ইউজ কৰিছোঁ দেই। আৰু এটা বেড চুইচ, এইটো এটা বেড এণ্ড হোল্ডাৰ, যেটা বাল্ব 9 ৱাটৰ। সেইটো আমাক এতিয়া লাগিব কিছু অকণমান ৱেৰ। আমি এতিয়া ৱেটো ইনচুলেশ্যনটো গুচাই লৈছোঁ। লৈ ফাৰ্ষ্ট আমি আমাৰ যোনটো নৰ্মেল ৱেৰিং থাকে আৰু এটা বাল্ব জ্বলি থাকে সেইটো ৱেৰিং কৰিম হা। এতিয়া আমি নিউট্ৰেলটো বাল্বটো মানে হোল্ডাৰটো নিউট্ৰেলটো কানেকশ্যন কৰিছোঁ। এনেকৈ কানেকশ্যন কৰিলোঁ। এতিয়া আমি বাল্বটো ফেজটো কানেকশ্যন কৰিম। ইঞ্চুৰেঞ্চ গুচাই আমি হোল্ডাৰৰ ফেজটো কানেকশ্যন কৰিছোঁ। আৰু হোল্ডাৰতো আমাৰ আপোনালোকে জানেই কিজানি এটা ফেজ এটা নিউট্ৰেল থাকে, আৰু লাইট সদায় পজিটিভ নিগেটিভ থাকিবই লাগিব, তেতিয়াই লাইট জ্বলিব। এয়া মই পজিটিভটো কানেক্টিং কৰিলোঁ। এইটো আমি এতিয়া এইটো ওৱান ৱে চুইচটো আপুনি বৰ্ড বুলি ধৰক। আপোনাক যোনখন ঘৰৰ সদায় লাইট অন অফ কৰে এইটো বৰ্ড বুলি ধৰক। এতিয়া আমি মেইনটো ফিটিং কৰিম। মেইন আমাৰ যোনটো মেইন অৰ্থাৎ আপোনাৰ যোনটো MCBৰ পৰা আহিব লাইনটো, আমি এতিয়া আপোনাক দেখাৰ কাৰণে মোৰ কাষত থকা এক্সটেনশ্যন বৰ্ডখনৰ পৰা মই আপোনাক লাইনটো লৈ দেখুৱাম। এয়া মই মেইন লাইনটোৰ কাৰণে দীঘল অৰ্থাৎ ফেজ হয় এইটো। মিনিমাম আমি বৰ্ডৰ ফেজটো আমি মিনিমাম 2.5 দিয়া যায়। ফেজ নিউট্ৰেল আৰ্থ ইনটুত 0.75 আৰু ইনভাৰ্টাৰত 1.5 ৱেট দিয়ে ইউজ কৰা যায়। এয়া আমাৰ ডাইৰেক্ট দীঘলডাল ক'লা ব্লেক ৱেৰডাল, সেইডাল আমাৰ ক'লা ৱেৰডাল অৰ্থাৎ সেইডাল আমাৰ নিউট্ৰেল। সেইটো আমি ডাইৰেক্ট আমি MCBৰ পৰা লোৱা যাব এইটো, বা আমাৰ যোনখন বৰ্ড থাকিব বৰ্ডত নিউট্ৰেলত টুইষ্ট হ'ব। এতিয়া মই আপোনাক দেখাৰ কাৰণে মই এক্সটেনশ্যন বৰ্ড ইউজ কৰিছোঁ হা। একচুৱেলি এই জইনটো মই আগতে মাৰিব নালাগিছিলে, মই পিছত মাৰিব লাগিছিলে। জইনটো মানে তাকটো পিছত আগতে কাটিব নালাগিছিলে, মানে পিছত কাটিব লাগিছিলে। আপোনাক মই আগতে সহজ কৰি দিলোঁ আৰু। এতিয়া চাব, মই সেইটো বাৰু যি কি নহওক এইটো জইনটো কৰি হ'লেও মই আপোনাক দেখাই আছোঁ। এতিয়া মই লাইটটো অন কৰিছোঁ আৰু মেইনটো দিছোঁ, অৰ্থাৎ এক্সটেনশ্যন বৰ্ডৰ পৰা মই লাইটটো অন কৰিছোঁ। এতিয়া চাওক, এইটো এইখন আমাৰ ওৱান ৱে চুইচটো যে অন কৰিছোঁ সেইটো এখন আমাৰ বৰ্ড বুলি ধৰা। সেইটো যোনটো এখন আমাৰ মানে বৰ্ড আৰু মেইন বৰ্ড এখন থাকে নহয়, এটা ৰুমত এখন বৰ্ড থাকে। এতিয়া চাব, আমাৰ লাইটটো জ্বলি আছে। এতিয়া আমি বেড চুইচ কানেকশ্যন কৰিম। বেড চুইচৰ নট খুলি লৈছোঁ। চাব, মই বেড চুইচৰ নটটো খুলি লৈছোঁ। দুটা নট আছে। এইটো বেড চুইচত কিছুমান এটাও থাকে, কিছুমান আজিকালি লক ছিষ্টেমো হয়। আমি ওপৰৰ তাতটো আমি বাল্বৰলৈকে যোনডাল তার আহে সেইডাল তার আমি ইউজ কৰিম হা। আৰু যোনটো তলৰ বেড চুইচৰ কানেক্টৰ টাৰ্মিনেল দুটা থাকে, এই ওপৰতটো আমি বাল্বৰলৈকে যোৱাডাল কৰিম, আৰু তলৰটোত আমি যোনটো চুইচটোৰ পৰা আহিছে সেইটো কানেক্ট কৰিম। আপুনি বুজি নাপালে হয়তো তাৰটোৰ কাৰণে আপুনি চিন দি ৰাখিব পাৰে। বেড চুইচ কানেকশ্যন হৈ গ'ল। এতিয়া মই ঢাকনি মাৰি আছোঁ। বেড চুইচৰ ঢাকনিখন লগাই নট দুটা টাইট কৰি দিম। আৰু এটা কথা মনত ৰাখিব, এই নটটো আপুনি বেড চুইচ ফিটিং কৰোঁতে এডাল যদি অকণমান সূতাৰ নিচিনা যদি আপোনাৰ বা চুলিৰ নিচিনা যদি এডাল ৱেৰ ওলাই থাকে, আপোনাক কিন্তু শ্বৰ্ট কৰিব। আৰু পানীৰ হাতেৰে আপুনি বেড চুইচ অন নকৰিব। আৰু বেড চুইচত একচুৱেলি ফ্লেক্সিবল তার বা ৱেৰ ইউজ কৰাতকৈ আপুনি 0.75 বা 1 mm তার ইউজ কৰাটো বেছি ভাল। ফ্লেক্সিবল তার কেতিয়াবা বেয়া হৈ যায়, ফাটি যায় কিছুদিন চলাৰ পিছত, আপোনাক শ্বৰ্ট কৰিব লাগিব। অৰ্থাৎ ডেপ মাৰি ল'লোঁ।
এইটোতো আমাৰ মেইন লাইন হয় মেইন বৰ্ডৰ সুইচ বুলি ধৰক 1 way সুইচটো এতিয়া চাব মই মেইন দি দিছোঁ এতিয়া চাওক বেড সুইচ অন অফ চেক হৈ গ'ল বেড সুইচ কানেকশ্যন